হাই এভৰিৱান, জহা চাউলৰ ভাত আৰু পাৰৰ মাংসৰ জুতি কাৰ প্ৰিয় বাৰু? মোৰ কিন্তু বিৰাটেই ভাল লাগে। সেইকাৰণে আজি সেয়াকে খাওঁ বুলি ভাবি দুপৰীয়াৰ কাঁহীখন সজাই ল'লোঁ আৰু কমকৈ মছলা ব্যৱহাৰ কৰি কেনেকৈ মাংসখিনি বনালোঁ সেয়া আপোনালোকেও দেখুৱাওঁ আহকচোন। ইয়াত লৈছোঁ পাৰৰ মাংস 250 গ্ৰাম, তাতকৈ অকণমান বেছি হ'ব বাৰু। মিডিয়াম সাইজৰ 3টা পিঁয়াজ, আলু কাটি লৈছোঁ, তেজপাত লৈছোঁ 2খিলা, আদা, নহৰু, কেঁচা জলকীয়া আৰু গোটা জালুক কেইটামান। এতিয়া আদা আৰু নহৰুখিনি খুন্দি ল'ম। লগতে জালুকৰ গুটিকেইটাও খুন্দি ল'ম আৰু বাকী থাকি যোৱাখিনি মই পিছত দিম, সেইকাৰণে সেইখিনি পিছতে খুন্দি ল'ম। খুন্দি হোৱাৰ পিছত মই পিঁয়াজকেইটা কাটি ল'ম। এতিয়া গেছত কেৰাহী এখন বহাই লৈছোঁ। আচলতে জুইত বনালে বেছি ভাল হয় খাবলৈ। কেৰাহীখন গৰম হোৱাৰ পাছত ইয়াত দি দিছোঁ মিঠাতেল। তেলটো কমকৈ ব্যৱহাৰ কৰিছোঁ, কমকৈ ব্যৱহাৰ কৰিলেহে খাই ভাল লাগে। তেল গৰম হোৱাৰ পাছত ইয়াত দি দিম মই এতিয়া 2খিলা তেজপাত, এতিয়া কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। আৰু জলকীয়া দুটাও দি দিছোঁ আৰু ভালকৈ ভাজি ল'ম। তাৰপিছত দি দিছোঁ হালধি। হালধিখিনি তেলতে দিলেই কালাৰটো ভাল হয়। তাৰপাছত মই দি দিছোঁ মাংসখিনি। গোটেই মাংসখিনি দি লৰাই ল'ম ভালকৈ। এতিয়া গেছৰ ফ্লেমটো হাই কৰি অলপ দেৰি ভাজিম। তাৰপিছত থাকি যোৱা পিঁয়াজখিনিও দি দিছোঁ। এতিয়া দি দিছোঁ নিমখ। নিমখটো সোৱাদ অনুযায়ী দিব। এতিয়া দি দিছোঁ খুন্দি থোৱা আদা, নহৰু আৰু জালুকখিনি। ডেৰ চামুচমান হ'ব আৰু ভালকৈ এনেকৈ লৰাই ভাজি থাকিম। এতিয়া ইয়াত দি দিছোঁ জিৰা গুড়ি 1 চামুচ। মই সৰু চামুচখন ব্যৱহাৰ কৰিছোঁ, বেছিকৈ দিলে খাবলৈ ভাল নহয়।
আৰু এতিয়া দি দিছোঁ কাটি থোৱা আলুখিনি। আলুখিনি সৰু সৰুকৈ কাটিব, বেছি ডাঙৰকৈ নাকাটিব, নহ'লে আলুখিনি নিসিজিব, কাৰণ পাৰ মাংস সিজোতে বেছি সময় নালাগে। এতিয়া ফ্লেমটো মিডিয়াম কৰি ভাজি থাকিম আৰু ঢাকোন লগাই দিম আৰু ফ্লেমটো কমাই দিম। এয়া 1 মিনিট পিছত আকৌ ঢাকোনখন আঁতৰাই চাইছোঁ। তাৰপিছত আকৌ ঢাকোনখন লগাই দিম। আকৌ 1 মিনিট এনেকৈ থাকিব দিম, ফ্লেমটো ল' কৰি থৈ দিম। এক মিনিট পিছত আকৌ উঠাই চালোঁ। এতিয়া আলুখিনি সিজিয়ে গৈছে। আচলতে পাৰ মাংস সিজিবলৈ বেছি সময় নালাগে। এতিয়া ইয়াত দি দিছোঁ গৰম পানী। কিমান জোলখন কিমানখিনি লাগে সেইটো নিজৰ হিচাপত দিব পানীখিনি। এতিয়া ভালকৈ লৰাই লৈ এইখিনি উতলিবলৈ দিম। এইখিনি ভালকৈ উতল আহি গৈছে। এতিয়া আকৌ অকণমান ঢাকোন লগাই গেছটো ফ্লেমটো ল' কৰি দিম। তাৰপাছত 1 মিনিটমানৰ পাছত আকৌ ঢাকোনখন আঁতৰাই দিছোঁ। এয়া সিজিয়ে গৈছে ধুনীয়াকৈ। আকৌ আধা চামুচ জালুকৰ গুড়ি দি দিছোঁ। এইখিনি হৈয়ে গৈছে। এতিয়া ইয়াত মই কেঁচা জলকীয়া আকৌ 2টা দি দিছোঁ। আপোনালোকৰ নিজৰ ইচ্ছা অনুসৰি জ্বলাটো কিমান খাই দিব পাৰিব। মাংসখিনি হৈ যোৱাৰ পিছত গেছৰ ফ্লেমটো অফ কৰি এনেকৈ ঢাকোন লগাই অলপ দেৰি থৈ দিলে, তাৰ অলপ দেৰিৰ পিছত ঢাকোনখন উঠাই দিলে দেখিব ৰংটো বিৰাটেই ধুনীয়া হৈ থাকে আৰু এনেকৈ খাবলৈও ভাল লাগে। গতিকে কম মছলা ব্যৱহাৰ কৰি কেনেকৈ বনালোঁ সেয়াকে দেখুৱালোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব আৰু জনাব কেনেকুৱা পালে। আজিলৈ আহিছোঁ, বাই বাই।